হাই ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল আজিৰ এই ভিডিঅ'টোত মই আনিছোঁ পঁচিছটা আছাম ইকনমীৰ ওপৰত মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এনচাৰ গতিকে আপুনি যদি যিকোনো একজামৰ বাবে ট্ৰাই কৰি আছে তেন্তে এই ভিডিঅ'টো আপোনাৰ বাবে অতিকৈ প্ৰয়োজন গতিকে দেৰি নকৰি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তাৰ আগতে ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু আছাম গভ্ট কেৰিয়াৰ ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেলাইকণটো দবাই দিব যাতে নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে আজিৰ প্ৰথম প্ৰশ্নটো হৈছে তলৰ কোনবিধ দ্ৰব্য উৎপাদনত অসম ভাৰতৰ ভিতৰত একমাত্ৰ ৰাজ্য আৰু অপশ্যনকেইটা আছে চাহ মুগা তেল আৰু কল আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে মুগা আমাৰ নেক্সট কুৱেশ্যনটো হৈছে অসমৰ ইতিহাসত সৰ্বপ্ৰথম স্থাপন হোৱা ৰেলপথটো কৰ পৰা কলৈকে স্থাপন কৰা হৈছিলে অপশ্যনকেইটা হৈছে গুৱাহাটীৰ পৰা লামডিং হৈ ডিমাপুৰলৈ ডিব্ৰুগড় মাকুম লেখাপানীলৈ পাণ্ডু কঁঠালগুৰি নগাঁৱলৈ নেচ্ৰীৰামপুৰ গুৱাহাটী লামডিঙলৈ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ডিব্ৰুগড় মাকুম লেখাপানীলৈ আমাৰ থাৰ্ড কুৱেশ্যনটো হৈছে অসমত চাহ গছ কোনে আৱিষ্কাৰ কৰে অপশ্যনকেইটা হৈছে ডেভিড স্কটে কেপটেইন ৱেলছে চি এ ব্ৰুছে ওপৰৰ এজনো নহয় আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চি এ ব্ৰুছে এই চি এ ব্ৰুচৰ নামটো কিছুমান কিতাপত ৰবাৰ্ট ব্ৰুছ বুলিও আছে এইটো আপোনালোকে মনত ৰাখিব কুৱেশ্যন নাম্বাৰ ফ'ৰ হৈছে অসমৰ প্ৰথম চাহ খেতিয়কজন কোন মণিৰাম দেৱান পিয়লি বৰুৱা জগন্নাথ বৰুৱা নে মানিকলাল বৰুৱা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে মণিৰাম দেৱান আমাৰ নেক্সট ফাইভ কুৱেশ্যনটো হৈছে গুৱাহাটীত কেতিয়া চাহ নিলাম কেন্দ্ৰ স্থাপিত হয় অপশ্যনকেইটা হৈছে ঊনৈছশ সত্তৰ চনত ঊনৈছশ বাসত্তৰ চনত ঊনৈছশ চৌসত্তৰ চনত নে ঊনৈছশ পঁচাত্তৰ চনত আৰু ইয়াৰে শুদ্ধটো হৈছে ঊনৈছশ সত্তৰ চনত আমাৰ কুৱেশ্যন নম্বৰ ছিক্স হৈছে হাতীডাঁতৰ বস্তু তৈয়াৰ কৰা ঠাইখনৰ নাম কি গুৱাহাটী নলবাৰী বৰপেটা নে ধুবুৰী আৰু হাতীৰাটৰ বস্তু তৈয়াৰ কৰা ঠাইখন হৈছে আমাৰ বৰপেটা আমাৰ নেক্সট কুৱেশ্যন নাম্বাৰ ছেভেন হৈছে এৰী মুগা পাট কাপোৰ উৎপাদন হোৱা ঠাইখনৰ নাম কি সৰ্থেবাৰী উমৰাংচু হোজাই নে শুৱালকুছি এৰী মুগা পাট কাপোৰ আমি সকলোৱে জানো এইটো শুৱালকুছি এনচাৰ আমাৰ কুৱেশ্যন নাম্বাৰ এইট হৈছে পিতলৰ বাচন তৈয়াৰ কৰা ঠাইখনৰ নাম কি হাজো নলবাৰী যোৰহাট নে কাৰ্বি আংলং আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে হাজো নেক্সট কুৱেশ্যন নম্বৰ নাইন হৈছে কাঁহৰ বাচন তৈয়াৰ কৰা ঠাইখনৰ নাম কি হাজৌ নলবাৰী হৰ্থেবাৰী কাৰ্বি আংলং ইয়াৰে শুদ্ধ উত্তৰটো আপোনালোকে হয়তো জানে কাঁহৰ বাচন হৰ্থেবাৰী নেক্সট কুৱেশ্যন নম্বৰ টেন হৈছে অসম চুক্তি অনুযায়ী অসমত প্ৰতিষ্ঠা হোৱা তেল সদনাগাৰটোৰ নাম কি ডিগবৈ নুনমাটি নুমলীগড় নে বঙাইগাঁও ইয়াৰে কোনটো তেল সাধনাগাৰ অসম চুক্তি অনুযায়ী আমাৰ প্ৰতিষ্ঠা কৰা হৈছিলে সেইটো হৈছে আমাৰ নুমলীগড় নেক্সট কুৱেশ্যন নাম্বাৰ ইলেভেন হৈছে বিশ্বৰ সৰ্বপ্ৰথম স্থাপিত হোৱা চাহ গৱেষণা কেন্দ্ৰটো ক'ত আছে গোৱালপাৰাৰ দুধনৈত ধুবুৰীৰ গৌৰীপুৰত চিৰাঙৰ বিজনীত নে যোৰহাটৰ ট'কলাইট আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে যোৰহাটৰ ট'কলাইট নেক্সট আমাৰ কুৱেশ্যন নম্বৰ টুৱেলভ হৈছে ডিগবৈ শোধনাগাৰ কেতিয়া স্থাপন কৰা হৈছিল ঊনৈছশ এক চনত ঊনৈছশ তিনি চনত ঊনৈছশ পোন্ধৰ চনত নে ঊনৈছশ পঁচিছ চনত এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ এনচাৰটো হৈছে ঊনৈছশ এক চনত নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টিন হৈছে অসমৰ কোন ঠাইত ৰে'লগাড়ীৰ ইঞ্জিন মেৰামতিৰ কাৰখানা আছে গৰিপুৰত নগাঁৱত বঙাইগাঁৱত নে জাগিৰডত আৰু ৰেলগাড়ীৰ ইঞ্জিন মেৰামতিৰ কাৰখা আছে বঙাইগাঁৱত নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন হৈছে ঐতিহাসিক গোহাঁই কমল আলিৰ দৈৰ্ঘ্য কিমান ফ'ৰ ছিক্সটি কিলোমিটাৰ ফাইভ ছিক্সটি কিলোমিটাৰ ছিক্স ছিক্সটি কিলোমিটাৰ নে ছেভেন ছিক্সটি কিলোমিটাৰ আৰু ইয়াৰে এন্সাৰ হৈছে ফাইভ ছিক্সটি কিলোমিটাৰ নেক্সট কুৱেশ্যন নাম্বাৰ ফিফটিন হৈছে ধোদৰ আলিৰ দৈৰ্ঘ কিমান ওৱান এইট্টি ফাইভ কিলোমিটাৰ ওৱান নাইণ্টি কিলোমিটাৰ ওৱান নাইণ্টি ফাইভ কিলোমিটাৰ নে টু হাণ্ড্ৰেড ফাইভ কিলোমিটাৰ ইয়াতে প্ৰায়ে দিয়া আছে সঠিক নহয় গতিকে ইয়াৰে এনচাৰটো হৈছে প্ৰায় ওৱান এইটি ফাইভ কিলোমিটাৰ নেক্সট কুৱেশ্যন নাম্বাৰ ছিক্সটিন হৈছে অসম বিত্ত নিগম কেতিয়া স্থাপিত হৈছিল ঊনৈছশ বাৱন্ন চনত ঊনৈছশ তেৱন্ন চনত ঊনৈছশ চৌৱন্ন চনত নে ঊনৈছশ পঁচপন্ন চনত অসম বিত্ত নিগম স্থাপিত হৈছিল ঊনৈছশ চৌৱন্ন চনত নেক্সট কুৱেশ্যন নাম্বাৰ ছেভেনটিন হৈছে অসমৰ কোন কোন ঠাইত পেট্ৰ'কেমিকেল প্ৰকল্প আছে নামৰূপ বঙাইগাঁও ডিব্ৰুই নুনমাটি নুমলীগড় শিলচৰ নে জাগিৰত জগীঘোপা আৰু ইয়াৰে শুদ্ধটো উত্তৰটো হৈছে পেট্ৰকেমিকেল প্ৰকল্প নামৰূপ আৰু বঙাইগাঁৱত আছে নেক্সট কুৱেশ্যন নম্বৰ ওঠৰ হৈছে অসমৰ কোন ঠাইত মৰাপাটৰ কল আছে জগীঘোপা জাগিৰত নুমলীগড় নে শিলঘাট আৰু ইয়াৰে এন্সাৰটো হৈছে শিলঘাট শিলঘাটত মৰাপাটৰ কল আছে নেক্সট কুৱেশ্যন নম্বৰ নাইণ্টিন অসমৰ কোন ঠাইত কৃষি গৱেষণা কেন্দ্ৰ আছে চন্দ্ৰপুৰ চাৰিদুৱাৰত যোৰহাট বিশ্বনাথ চাৰিআলি নুমলীগড় শিলচৰ নে জাগিৰদ জগীগোপা আৰু ইয়াৰে শুদ্ধটো উত্তৰটো হৈছে যোৰহাট আৰু বিশ্বনাথ চাৰিআলিত কৃষি গৱেষণা কেন্দ্ৰ আছে নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি অসমৰ কোন ঠাইত আয়ুৰ্বেদ মহাবিদ্যালয় আছে অসমৰ নলবাৰী তেজপুৰত যোৰহাটত নে গুৱাহাটীত ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গুৱাহাটীত নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান অসমৰ কোন ঠাইত বনস্পতি উদ্যোগ আছে আমিনগাঁৱত ডিগবৈত শিলচৰ নে জাগিৰদত আৰু ইয়াৰে উত্তৰটো হৈছে আমিনগাঁৱত নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হৈছে আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় অসমৰ কোন ঠাইত আছে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন শিলচৰত তেজপুৰত ডেৰগাঁৱত নে গুৱাহাটীত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ আমাৰ মহাবিদ্যালয় আছে ডেৰগাঁৱত নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী হৈছে অসমৰ কোন ঠাইত সৈনিক স্কুল আছে গুৱাহাটীৰ জালিকপবাৰীত যোৰহাটৰ ডেৰগাঁৱত গোৱালপাৰাৰ মৰনৈত নে কৰিমগঞ্জৰ পাথাৰকাণ্ডি ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গোৱালপাৰাৰ মৰণৈত এই কুৱেশ্যনটোক বহুত পৰীক্ষাত অহা দেখা গৈছে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হৈছে অসমৰ কোন ঠাইত জুই হলা কাৰখানা আছে ধুবুৰীত কোকৰাঝাৰত তেজপুৰত নে শিলচৰত ইয়াৰে উত্তৰ হৈছে ধুবুৰীত নেক্সট আমাৰ শেষৰ প্ৰশ্নটো হৈছে অসম ৰাজ্যিক চলচ্চিত্ৰ ষ্টুডিঅ' কোন ঠাইত আছে গুৱাহাটীৰ মালিগাঁৱত গুৱাহাটীৰ কাহিলীপাৰাত গুৱাহাটীৰ পাঞ্জাৱাৰীত নে গুৱাহাটীৰ বেলতলাত আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গুৱাহাটীৰ কাহিলীপাৰাত এইটো আছিল আমাৰ শেষৰ প্ৰশ্ন গতিকে আজিলৈ ইয়াতে সামৰিছোঁ আশা থাকিল ভিডিঅ'টো চাই আপোনালোকে ভাল পালে